হেল্ল' ছাত্ৰ ছাত্ৰীসকল, আজি আমাৰ এই ভিডিঅ'টো আলোচ্য বিষয়বস্তু হৈছে নৱম শ্ৰেণীৰ ভূগোল পাঠ্যক্ৰমৰ অন্তৰ্গত দ্বিতীয়টো অধ্যায় অৰ্থাৎ পৃথিৱীৰ মানুহ নামৰ পাত্ৰীৰ পাঠভিত্তিক প্ৰশ্নসমূহ আমি আলোচনা কৰিম, যাৰ উত্তৰসমূহ আৰু এই পাঠৰ প্ৰশ্নসমূহক আমি দুটা খণ্ডত বিভক্ত কৰিবলৈ উত্তৰসমূহ দিবলৈ চেষ্টা কৰা হৈছে। গতিকে প্ৰথম আমি কেইটামান প্ৰশ্ন আলোচনা কৰিছোঁ, তাৰ উত্তৰসমূহ আমি চাওঁ। প্ৰথমতে মানৱ ভূগোলৰ এটা সংজ্ঞা দিয়া আৰু ইয়াৰ প্ৰধান শাখাবোৰ উল্লেখ কৰা, সংজ্ঞা দিব লাগে। উত্তৰটো আমি এইদৰে দিব পাৰোঁ, ভূগোলৰ যিটো শাখাই প্ৰাকৃতিক পৰিৱেশৰ লগত থকা মানৱ সম্পৰ্ক আৰু ইয়াৰ ফলত মানুহে সৃষ্টি কৰা মানৱ পৰিৱেশৰ বিষয়ে স্থান আৰু কাল সাপেক্ষে অধ্যয়ন কৰে, সেয়া মানৱ ভূগোল। মানৱ ভূগোলৰ যিবোৰ ভূগোলৰ শাখাবোৰ হৈছে বসতি ভূগোল, সমাজ ভূগোল, অৰ্থনৈতিক ভূগোল, নগৰীয় ভূগোল, ৰাজনৈতিক ভূগোল, সাংস্কৃতিক ভূগোল, স্বাস্থ্য ভূগোল, জনসংখ্যা ভূগোল, আঞ্চলিক উন্নয়ন আৰু পৰিকল্পনা ভূগোল, পৰ্যটন ভূগোল, ঐতিহাসিক ভূগোল ইত্যাদি। দ্বিতীয় প্ৰশ্নটো হৈছে মানৱ ভূগোলৰ বিষয়বস্তু সম্পৰ্কে চমুকৈ লিখা। ভূগোলৰ যি বিভাগত প্ৰাকৃতিক পৰিৱেশৰ লগত থকা মানুহৰ সম্পৰ্ক আৰু ইয়াৰ ফলত মানুহে সৃষ্টি কৰা মানৱ পৰিৱেশৰ বিষয়ে স্থান আৰু কাল সাপেক্ষে অধ্যয়ন কৰা হয়, তাকে বহলভাৱে মানৱ ভূগোল বোলে। মানৱ ভূগোলৰ সেই সকলোবোৰ বিষয় নিজ অধ্যয়নৰ আওতাত আনে য'ত মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক জড়িত। ভূগোলৰ এক অন্যতম প্ৰধান বিভাগ হিচাপে মানৱ ভূগোলৰ বিষয়বস্তুৰ ভিন্নতা আৰু প্ৰসাৰ লক্ষণীয়, সেয়ে ইয়াৰ বহু শাখা প্ৰশাখাই গঢ় লৈ উঠিছে। এইবোৰৰ ভিতৰত বসতি ভূগোল, সমাজ ভূগোল, অৰ্থনৈতিক ভূগোল, নগৰীয় ভূগোল, ৰাজনৈতিক ভূগোল, সাংস্কৃতিক ভূগোল, স্বাস্থ্য ভূগোল, পৰিকল্পনা ভূগোল আদি অন্যতম। এই সকলোবোৰ শাখা প্ৰশাখাৰ উন্নয়নৰ মূল উদ্দেশ্য হৈছে মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্কৰ অধ্যয়ন। গতিকে তিনি নম্বৰ প্ৰশ্নটো দিছে মানৱ জাতি বুলিলে কি বুজে চমুকৈ লিখা। মানৱ জাতি কি আমি লিখিব লাগে। প্ৰায় একে দৈহিক গঠন আৰু ছালৰ ৰং বিশিষ্ট একঠোপ মানুহে যেতিয়া সাধাৰণ জন্ম প্ৰক্ৰিয়াৰ জৰিয়তে বংশানুক্ৰমে এনে বৈশিষ্ট্যবোৰ কঢ়িয়ায়, তাকে সাধাৰণতে মানৱ জাতি বোলে। দৈহিক বৈশিষ্ট্যবোৰৰ ওপৰত ভিত্তি কৰি পৃথিৱীৰ প্ৰধান মানুহক প্ৰধানকৈ তিনিটা জাতি বা গোষ্ঠীত ভগাব পাৰি। এইকেইটা হৈছে নিগ্ৰইড গোষ্ঠী, ককেশ্বৰ গোষ্ঠী আৰু মংগোলীয় গোষ্ঠী। চতুৰ্থতে কি কি ভিত্তিত মানৱ জাতিক বিভাজন কৰা হয় চমুকৈ লিখা। পৃথিৱীত বাস কৰা মানুহৰ শ্ৰেণীগতভাৱে ছালৰ ৰং আৰু কিছুমান বিশেষ দৈহিক গঠন যেনে উচ্চতা, চুলিৰ ধৰণ আৰু বৰণ, নাক আৰু মুখৰ পাৰ্থক্য দেখা যায়। এনে পাৰ্থক্যৰ ওপৰত ভিত্তি কৰিয়ে বহলভাৱে সমগ্ৰ পৃথিৱীৰ মানুহক প্ৰধানকৈ তিনিটা মানৱ জাতি বিভাগ কৰা হৈছে। সেইকেইটা হৈছে তিনিটা, নম্বৰ ওৱান ককেশীয়, দ্বিতীয় নিগ্ৰইড আৰু তিনি নম্বৰ মংগোলীয়। এয়া আছে চাৰি নম্বৰ প্ৰশ্ন। পাঁচ নম্বৰতে পঞ্চমতে দিছে সুধিছে মানুহ আৰু মানৱ জাতিৰ সৃষ্টি সম্পৰ্কে চমুকৈ আলোচনা কৰা। মানুহ এটা মানৱ জাতিৰ সৃষ্টি মানুহ তথা মানৱ জাতিৰ সৃষ্টি এতিয়াও কিছু পৰিমাণে ৰহস্যবিধ স্পষ্ট নহয়। জীৱবিজ্ঞানী বিৱৰ্তনৰ সূত্ৰ অনুসৰি প্লিষ্টোচিন যুগৰ প্ৰায় মাজভাগত বৰ্তমানৰ পৰা প্ৰায় 5-6 লাখ বছৰ পূৰ্বে জলবায়ুকে ধৰি এক অনুকূল প্ৰাকৃতিক পৰিৱেশ বিৰাজ কৰাৰ বাবে বান্দৰ, চিম্পাঞ্জী, গৰিলা আৰু স্তন্যপায়ী প্ৰাণী বিৱৰ্তন প্ৰক্ৰিয়াৰ ফলতে পৃথিৱীৰ কিছুমান ঠাইত হোমো ছেপিয়েন্স নামৰ মানৱ প্ৰজাতিৰ বা মানৱ প্ৰাণীৰ সৃষ্টি হৈছিল। জীৱবিজ্ঞানী আৰু নৃতত্ত্ববিদসকলৰ মতে আদিতে প্ৰধানকৈ আফ্ৰিকাৰ মধ্যাংশত মানুহৰ জন্ম হৈছিল আৰু পৃথিৱীৰ অন্য অঞ্চললৈ বিস্তাৰিত হৈছিল। কালক্ৰমত পৃথিৱীৰ ভিন ভিন অঞ্চলত বিস্তাৰিত হোৱা মানুহৰ দৈহিক গঠন আৰু ছালৰ ৰং সেই অঞ্চলৰ জলবায়ু অনুসৰি গঢ় লয় আৰু ভিন্ন বৈশিষ্ট্যৰ মানৱ জাতিৰ সৃষ্টি হয়। আছে মানৱ জাতিৰ সৃষ্টি সম্পৰ্কে চমুকৈ। কুৱেশ্যন নম্বৰ 6ত সুধিছে চুলি, নাক, মুখ, উচ্চতা, ছাল আদি দৈহিক বৈশিষ্ট্যৰ পাৰ্থক্য অনুসৰি মানুহক বিভক্ত কৰা। আমি জানো চুলি, নাক, মুখ, উচ্চতা, ছাল আদি দৈহিক বৈশিষ্ট্যৰ পাৰ্থক্য অনুসৰি পৃথিৱীৰ মানুহক তিনিটা ভাগত বিভক্ত কৰা হৈছে, ককেশীয় গোষ্ঠী, নিগ্ৰইড গোষ্ঠী আৰু মংগোলীয় গোষ্ঠী। নম্বৰ 7, পৃথিৱীৰ প্ৰধান মানৱ জাতি তিনিটাৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা। উত্তৰ, পৃথিৱীৰ প্ৰধান মানৱ জাতি তিনিটাৰ বৈশিষ্ট্যসমূহ তলত তালিকাত উল্লেখ কৰা হয়। বৈশিষ্ট্যৰ ভিত্তি দেহৰ ছালৰ বৰণ লৈছোঁ, চুলি লোৱা হৈছে, নাক আৰু ওঠ আৰু তিনিটা গোষ্ঠী, ককেশীয় গোষ্ঠী, মংগোলীয় গোষ্ঠী আৰু নিগ্ৰইড গোষ্ঠী। দেহৰ ছালৰ বৰণৰ ভিত্তিত ককেশীয় গোষ্ঠীৰ ক্ষেত্ৰত যদি চাওঁ, ইউৰোপীয়সকলৰ মাজত অতি বগা আৰু ভাৰত আৰু দক্ষিণ পশ্চিম এছিয়াৰ লোকৰ মাজত বাদামী ৰং দেহৰ বা ছালৰ বৰণ। মংগোলীয়সকলৰ মাজত যদি চাওঁ, এই লোকসকলৰ দেহৰ ছাল সাধাৰণতে হালধীয়া বৰণৰ আৰু নিগ্ৰইড গোষ্ঠীৰ ক্ষেত্ৰত তেওঁলোকৰ ছালৰ বৰণ হৈ গ'ল কলা বা বাদামী কলা বৰণ।
চুলি যদি চাওঁ বিভিন্ন গোষ্ঠীৰ ক্ষেত্ৰত, ককেশীয় গোষ্ঠীৰ ক্ষেত্ৰত চুলিবোৰ সাধাৰণতে পোন বা কেঁচু, পকোৱা আৰু ক'লা আৰু বাদামী। মংগোলীয় গোষ্ঠীৰ ক্ষেত্ৰত চুলিবোৰ সাধাৰণতে পোন বা থিয় আৰু ক'লা আৰু বাদামী ৰঙৰ। নেগ্ৰইড গোষ্ঠীৰ ক্ষেত্ৰত চুলিবোৰ কেঁকুৰা আৰু ক'লা আৰু বাদামী ৰঙৰ। নাকৰ ক্ষেত্ৰত যদি চাওঁ, ককেশীয় গোষ্ঠীৰ ক্ষেত্ৰত যদি চাওঁ, নাকটো সাধাৰণতে জোঙা আৰু ঠেক হয়। মংগোলীয় গোষ্ঠীৰ ক্ষেত্ৰত নাকটো সাধাৰণতে মধ্যমীয়া পৰা চেপেটা, আৰু নেগ্ৰইড গোষ্ঠীৰ ক্ষেত্ৰত নাকটো বহল আৰু চেপেটা। আৰু ওঠক যদি ভিত্তি হিচাপে লওঁ, ককেশীয় গোষ্ঠীৰ ক্ষেত্ৰত ওঠৰ গঠন সাধাৰণতে পাতল, মংগোলীয় গোষ্ঠীৰ ক্ষেত্ৰত ওঠৰ গঠন মধ্যমীয়, আৰু নেগ্ৰইড গোষ্ঠীসকলৰ ক্ষেত্ৰত ওঠৰ গঠন ডাঙৰ আৰু উভোটা। কুৱেশ্যন নম্বৰ 8, পৃথিৱীৰ কোন কোন অঞ্চলত প্ৰথমতে মানুহৰ সৃষ্টি হোৱা বুলি ধৰা হয়? চিত্ৰসহ প্ৰধান মানৱ গোষ্ঠীসমূহৰ বিস্তাৰ আৰু বিতৰণ সম্পৰ্কে চমুকৈ লিখা। চিত্ৰ ইউজ কৰিব লাগে। চাওঁ, পৃথিৱীৰ মানুহৰ সৃষ্টি কেতিয়া আৰু ক'ত প্ৰথমে হৈছিল সঠিকভাৱে কোৱাটো কঠিন হয়, কিন্তু আধুনিক পুৰাতত্ত্ব তথ্য অনুসৰি মানুহৰ আৱিৰ্ভাৱ হৈছিল পুৰণি পৃথিৱী খণ্ডৰ ক্ৰান্তীয় আফ্ৰিকাৰ পূব অংশত কমেও 100,000 বছৰ আগতে। পুৰণি পৃথিৱী মানে আফ্ৰিকাৰ কথা কৈছে, 100,000 বছৰ আগতে বুলি কৈছে। সেই সময়ত মানুহৰ দৈহিক গঠন তিনিওটা প্ৰধান মানৱ জাতিৰ সংমিশ্ৰিত ৰূপে আছিল বুলি ধাৰণা কৰা হৈছে। এছিয়া মহাদেশক এই ক্ষেত্ৰত বৰ্তমান গৌণ স্থান বুলি ধৰা হয়। গতিকে ইয়াৰ যদি চাওঁ বিস্তাৰ আৰু বিতৰণ সম্পৰ্কে, যদি এই মেপখন যদি চাওঁ, তেনেহ'লে দেখিব এই আফ্ৰিকাৰ মধ্য অংশ, এই মেপখন যদি অলপ এনলাৰ্জ কৰি দিওঁ তেন্তে দেখিব এই আফ্ৰিকাৰ মধ্য অংশত প্ৰথমতে মানুহৰ সৃষ্টি হৈছিল, উৎপত্তি হৈছে। ইয়াৰ পৰা এই ধৰণে প্ৰব্ৰজন হৈছিল ইউৰোপত। ইউৰোপৰ পৰা এটা অংশ, ইউৰোপৰ উত্তৰ অংশেদি এইফালে অৰ্থাৎ এছিয়াৰ পশ্চিম অংশত গৈছিল। আৰু এটা আছে, ইয়াত বেৰিং প্ৰণালী আছে, বেৰিং সাগৰ, যিয়ে এছিয়া আৰু আমেৰিকাক পৃথক কৰিছে। এই বেৰিং প্ৰণালী অতিক্ৰম কৰি তেওঁলোক এইফালে উত্তৰ আমেৰিকাত প্ৰৱেশ কৰিছিল, আৰু উত্তৰ আমেৰিকাৰ পৰা ক্ৰমান্বয়ে তেওঁলোক দক্ষিণ আমেৰিকাৰ দিশলৈ অগ্ৰসৰ হৈছিল। আৰু এটা সোঁত গৈছিল এছিয়াৰ এই পশ্চিমলৈ, পূবলৈ। এইদৰে মানৱ জাতিৰ বিস্তাৰ হৈছিল পৃথিৱীৰ ভিন ভিন অংশত আফ্ৰিকা মহাদেশৰ পৰা। ছাত্ৰ ছাত্ৰীসকল, ইমানপৰে তোমালোকে এই ভিডিঅ'টো ধৈৰ্য সহকাৰে চাব, ধন্যবাদ জনালোঁ। যদি কিবা বুজি পোৱা নাই তোমালোকে কমেণ্টত কমেণ্ট কৰি সুধিব পাৰা, যথাসাধ্য উত্তৰসমূহ দিবলৈ চেষ্টা কৰা হ'ব। ধন্যবাদ।